হঠাৎ চৰ্চাত নপুৰ শৰ্মা আৰু নবীন কুমাৰ জিন্দাল। হজৰত মহম্মদৰ বিৰুদ্ধে অপমানসূচক মন্তব্য কৰি দেশ বিদেশ তোলপাৰ লগোৱা নেতা, তাৰ পাছত নিলম্বন বিজেপিৰ পৰা। হজৰত মহম্মদক অপমান কৰাৰ বাবেই এতিয়া আই এছ আই এছৰ টাৰ্গেটত বিজেপিৰ শীৰ্ষ নেতা। হয়, আপুনি ঠিকেই শুনিছে, হজৰত মহম্মদক কৰা অপমানৰ পুতক তুলিবলৈ পৰিকল্পনা আই এছ আই এছৰ। বিশ্বত্ৰাস সন্ত্ৰাসবাদী সংগঠনটোৱে কৰিছে বিজেপিৰ শীৰ্ষ নেতাক আত্মঘাতী বোমাৰে আক্ৰমণৰ পৰিকল্পনা। ৰাছিয়াত গ্ৰেপ্তাৰ হোৱা আই এছ আই এছৰ আত্মঘাতী বোমাৰু এজনে দিয়া এই বিস্ফোৰক স্বীকাৰোক্তিয়ে এতিয়া সৃষ্টি কৰিছে চাঞ্চল্যৰ। বিজেপিৰ শীৰ্ষ নেতাক আক্ৰমণ কৰাৰ পৰিকল্পনা কৰাৰ কথা প্ৰকাশ কৰিছে আই এছ আই এছৰ সদস্যজনে। কিন্তু বিজেপিৰ কোন শীৰ্ষ নেতা সন্ত্ৰাসবাদী সংগঠনটোৰ লক্ষ্য সেয়া কোৱা নাই আত্মঘাতী বোমাৰু এজনে। ৰাছিয়াৰ ফেডাৰেল ছিকিউৰিটি ছাৰ্ভিছে আই এছ আই এছৰ সদস্যজনক গ্ৰেপ্তাৰ কৰাৰ পাছত সোমবাৰে সদৰি কৰে এই ভয়ংকৰ তথ্য। ফেডাৰেল ছিকিউৰিটি ছাৰ্ভিছৰ জেৰাত আই এছ আই এছৰ সদস্যজনে উল্লেখ কৰিছে এই কথা। সামাজিক মাধ্যম টেলিগ্ৰাম আৰু ইনষ্টাবুলত আই এছ আই এছৰ এজন নেতাক সাক্ষাৎ কৰাৰ পাছত সন্ত্ৰাসবাদী সংগঠনটোৰ প্ৰতি আকৰ্ষিত হয় গ্ৰেপ্তাৰ হোৱা সদস্যজন। যোৱা এপ্ৰিলৰ পৰা জুনৰ ভিতৰত তুৰ্কীত এগৰাকী বিদেশী নাগৰিকক আত্মঘাতী আক্ৰমণ কৰিবৰ বাবেই তেওঁক ভৰ্তি কৰোৱা হয় আই এছ আই এছত। সংগঠনটোৰ সকলো নীতি নিয়ম মানি চলাৰো তেওঁ সংকল্প লয়। কঠোৰ প্ৰশিক্ষণৰ অন্তত শেহতীয়াকৈ আই এছ আই এছৰ সদস্যজনক পঠোৱা হয় ৰাছিয়ালৈ। পৰিকল্পনা অনুসৰি ৰাছিয়াৰ পৰা ভাৰতত প্ৰৱেশ কৰি তেওঁ বিজেপিৰ এগৰাকী শীৰ্ষ নেতাৰ ওপৰত চলাব আত্মঘাতী আক্ৰমণ। সন্ত্ৰাসবাদীজনে ফেডাৰেল ছিকিউৰিটি ছাৰ্ভিছৰ জেৰাত স্পষ্টভাৱেই কৈছে হজৰত মহম্মদক কৰা অপমানৰ প্ৰতিশোধ ল'বলৈকে তেওঁ ভাৰতলৈ যাবলৈ নিৰ্দেশ দিয়াৰ লগতে শাসনত থকা দলটোৰ এগৰাকী শীৰ্ষ নেতাৰ ওপৰত আক্ৰমণৰ নিৰ্দেশ দিয়া হৈছিল। কিন্তু তাৰ পূৰ্বেই ৰাছিয়াত গ্ৰেপ্তাৰ হ'বলগীয়া হয় আই এছ আই এছৰ সন্ত্ৰাসবাদীজন। ফলস্বৰূপে ৰক্ষা পৰিল বিজেপিৰ এগৰাকী শীৰ্ষ নেতা।